আমাৰ সাধাৰণ ৰাইজে যি জনাদেশ দিছে আৰু যিটো ওলাব সেইটো আমি বৰ শ্ৰদ্ধাৰ বিনয়ৰ সৈতে গ্ৰহণ কৰিম তো সেইটো বাৰু মোক এনেকৈ তেখেতেসকলে বৰ বদান্যতা দেখুৱাইছে মই নাজানো কিহৰ কাৰণে কিন্তু তেওঁলোকৰ গোটেই অল ইণ্ডিয়া যিটো এক্সিট প'ল সেই অল ইণ্ডিয়া এক্সিট প'ল আমি ভালকৈ জানো যে বৃহৎ বৃহৎ যিবিলাক পুঁজিপতি গোষ্ঠী আছে যিবিলাকে যিবিলাকৰ মালিক গোষ্ঠী ডাঙৰ ডাঙৰ চেনেল এই অৰ্ণৱ গোষ্ঠী আমি জাতীয় সেইবিলাকৰ চেনেলবিলাক মোদী ডাঙৰীয়াৰ পকেটত সোমাই থাকে আৰু তেওঁলোকে সকলো কামতে তেওঁলোকে যেনে তেনে বিজেপি আৰু মোদী ডাঙৰীয়াক জয়ী কৰাবলৈ চেষ্টা কৰে তেওঁলোকে সেই কেম্পেইনৰ মোদীৰ টীমৰে সদস্য গতিকে তেওঁলোকেহে কৰিছে এইবিলাক একজিট প'ল গতিকে তেওঁলোকৰ এইবিলাক সম্পৰ্কে আমাৰ কোনো ভাল ধাৰণা নাই আমি সেইকাৰণে জনসাধাৰণৰ ৰায়কে আমি সৰ্বোচ্চ ৰায় হিচাপে এৰি দিছোঁ আৰু সেইটোকে আমি আগ্ৰহেৰে বাট চাইছোঁ মই সেইটো নাজানো কাৰণ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দৰে ই ভি এমৰ লগত আমি কানেক্টেড হৈ নাথাকোঁ সেইকাৰণে কিমান ভোটত একজেক্টলি জয়লাভ কৰিম ক'বলৈ দিগদাৰ কিন্তু আমি আশা কৰিছোঁ যে জনসাধাৰণে আমাক সঁহাৰি দিছে আৰু জনসাধাৰণে নিশ্চয় মোৰ ওপৰত আস্থা প্ৰকট কৰিছে ভোটৰ যোগেদি ভাৰতবৰ্ষত ভাৰতীয় জাতীয় কংগ্ৰেছৰ বাহিৰেও বাকী যিবিলাক সমগোত্ৰীয় সমভাৱাপন্ন যিবিলাক ৰাজনৈতিক দল আছে চবেই জানে যেনেকৈ পশ্চিমবংগত তৃণমূল কংগ্ৰেছ বা মহাৰাষ্ট্ৰত শিৱসেনা বা আমাৰ নেশ্যনেল কং কংগ্ৰেছ দিছোঁ এন চি পি বুলি কয় বা তেনেকৈ ধৰণে দক্ষিণায়ত্তত ডি এম কে এই গোটেই সমগোত্ৰীয় দলবিলাকৰ লগত আমি একেলগে এটা এলায়েঞ্চ কৰিছোঁ ইণ্ডিয়া বুলি কয় ইণ্ডিয়া এলায়েঞ্চ গতিকে আমি আশা কৰিছোঁ যে আমি এইবাৰ দুহেজাৰ চৌবিছত আমি মোদী চৰকাৰক অপসাৰণ উৎখাত কৰি পেলাই তাত ইণ্ডিয়া এলায়েঞ্চৰ চৰকাৰ গঠন কৰিব পাৰিম থেংক ইউ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ